নমস্কাৰ। আজি আহিছোঁ আপোনালোকৰ ওচৰলৈ খুব ধুনীয়া এটা ফুল ফুলা প্ৰজাতি যাৰ নাম হৈছে জাৰবেৰা। আৰু সেই জাৰবেৰা ফুলজোপাৰ গৰম দিনত আমি কেনেধৰণৰ কিছুমান প্ৰতিপালন কৰিব লাগিব তাৰে এটা সৰু ভিডিঅ' আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। যদি ভাল পায় আপোনালোকৰ সঁহাৰি মই সদায়ে বিচাৰোঁ। জাৰবেৰা খুব ধুনীয়া এজোপা ফুল আৰু ইয়াৰ ফুলবোৰ যেতিয়া ফুলে চাওকচোন কিমান ধুনীয়া লাগে। জাৰবেৰা ফুল সদ্যহতে ডেক'ৰেশ্যনৰ কাৰণে খুব বেছি ব্যৱহাৰ কৰা আমি দেখোঁ, যিহেতু ইয়াৰ ফুলপাহ লং লাষ্টিং হয়, বহুত দিনলৈকে ফুলি থাকে। এবাৰ যেতিয়া ইয়াৰ ফুলপাহ ফুলিব তেতিয়া বাগিচাখনত 15-20 দিনলৈকে খুব সতেজ হৈ থাকে আৰু জিলিকি থাকে এই ফুলজোপা। গতিকে জাৰবেৰা ফুলজোপাক কেনেধৰণৰ প্ৰতিপালনৰ পৰা আমি গৰম দিনকেইটাত বচাই ৰাখিব পাৰোঁ, যদি আমি দুটামান বিশেষ কথা লক্ষ্য কৰোঁ তেতিয়াহ'লে আমাৰ বাগিচাত এই ফুলজোপা বছৰ বছৰ ধৰি থাকি যায় আৰু ফুল দি থাকে। মোৰ যিজোপা ৰঙা আপোনালোকে দেখিছে ফুলি থকা এই ফুলজোপা আৰু কমলা ৰঙৰ যিজোপা ফুল মোৰ সৰু ফুলি আছে সেই দুজোপা মোৰ দুবছৰীয়া জাৰবেৰা। গতিকে এই ফুল দুজোপা কেনেকৈ ৰাখিছোঁ, এই ফুলখিনি কেনেকৈ আমি প্ৰতিপালন কৰিব লাগে, প্ৰথমতেই আমি ইয়াৰ মাটিখিনি যেতিয়া প্ৰস্তুত কৰিম তেতিয়া আমি তাত দিব লাগিব 50% বালি, 30% গাৰ্ডেন চইল মাটি, 20% কম্পোষ্ট। অৰ্গেনিক কম্পোষ্ট আমি দিব পাৰোঁ, গোবৰ সাৰ, কেঁচু সাৰ বা ঘৰত পাচলিৰ যিটো বাকলিৰ সাৰ, তেনেধৰণৰ এটা মাটি চইল মিডিয়া আমি প্ৰস্তুত কৰি জাৰবেৰা ফুলবিলাক ৰোপণ যদি কৰোঁ তেতিয়াহ'লে ফুলজোপা খুব ধুনীয়া হৈ থাকে, বাঢ়ি থাকে। গৰমৰ দিনত, ঠাণ্ডাৰ দিনত নহয়, গৰমৰ দিনত ৰাতিপুৱাৰ যিটো 2 ঘণ্টা বা 3 ঘণ্টাৰ কোমল ৰ'দ, সেই ৰ'দটোহে জাৰবেৰা ফুলে পাব লাগে। 2 ঘণ্টা আৰু 3 ঘণ্টাৰ ৰ'দটো যদি পায় তেতিয়াহ'লে খুব ভাল। কিন্তু দিনৰ যিটো চোকা ৰ'দ, গৰম দিনততো ৰ'দটো সাংঘাতিক চোকা হয় আৰু অকল জাৰবেৰা বুলিয়েই নহয়, সকলো প্ৰজাতিৰ কাৰণেই দুপৰীয়াৰ যিটো চোকা ৰ'দ সেই ৰ'দটো খুবেই বেয়া। গতিকে দুপৰীয়াৰ যিটো চোকা ৰ'দ সেই ৰ'দটোৰ পৰা জাৰবেৰা প্ৰজাতিসমূহক বিশেষকৈ আমি আঁতৰাই থ'ব লাগিব, ছাঁ ঠাই এটুকুৰা দিব লাগিব। ধৰক গ্ৰীণ নেটৰ তলত আমি যদি থৈ দিওঁ বা ডাঙৰ গছৰ আঁৰ কৰি আমি যদি জাৰবেৰাজোপা ৰাখোঁ তেতিয়া দুপৰীয়া ৰ'দটোৰ পৰা বচাই ৰাখিলে গছজোপা খুব ধুনীয়া হৈ থাকে। নহ'লে কি হয়, পাতবিলাক জ্বলি যায়, ইমান ধুনীয়া এই সতেজ হৈ থকা পাতবিলাক জ্বলি যাবলৈ আৰম্ভ কৰে। 3 নম্বৰ কথাটো হৈছে বেছি পানী। জাৰবেৰাৰ ফুলজোপাক পানী বহুত বেছি কেতিয়াও দিব নালাগে। এনেকৈ আমি পাতখিনি আঁতৰাই চইলটো চাই ল'ব লাগে, অকণমান আঙুলিটো দি যদি বেছি শুকান যেন অনুভৱ কৰোঁ তেতিয়াহ'লেহে পানীটো বেছিকৈ পানীটো তাত দিব লাগে। বেছি পানী জাৰবেৰাৰ ফুলে কেতিয়াও নিবিচাৰে। ৱেল ড্ৰেইন চইল বিচাৰে আৰু ৱেল ড্ৰেইন চইলত আমি পানীটো মইষ্ট হৈ থাকিব লাগে, মাটিখিনি মইষ্ট হৈ থাকিব লাগে, কিন্তু অভাৰ ৱাটাৰিং জাৰবেৰা ফুলে সহ্য কৰিব নোৱাৰে। যিহেতু অভাৰ ৱাটাৰিঙৰ পৰা কি হয়, খুব সহজতে ফাংগাছ লাগে, এই জাৰবেৰা ফুলজোপাত খুব সহজতে ফাংগাছ লাগে। সেইকাৰণে অভাৰ ৱাটাৰিং কৰিব নালাগে আৰু টাবত থকা এনেকুৱা ঘাঁহ বনবিলাক প্ৰায়ে আমি চাফা কৰি থাকিব লাগে। স্পাইডাৰ মাইটে খুব সহজে জাৰবেৰাৰ ফুলক এটেক কৰে আৰু যাৰ কাৰণে নেকি ফুলজোপা লাহে লাহে নষ্ট হৈ যাবলৈ আৰম্ভ কৰে। পাতটোৰ ওপৰ ফালে স্পাইডাৰ মাইটটো নাথাকে, পাতটোৰ তলফালে থাকে আৰু সেইকাৰণে পাতটো আমি এনেকৈ উঠাই পেলাই সদায় চাব লাগে। যদি তাত স্পাইডাৰ মাইটে এটেক কৰিছে তেতিয়াহ'লে নিম অইল আমি ব্যৱহাৰ কৰিব লাগে। কেতিয়াও কেমিকেল ইনছেক্টিচাইড ব্যৱহাৰ কৰিব নালাগে, নিম অইল আমি ব্যৱহাৰ কৰিব লাগে। নাইবা নিম গছ আমাৰ প্ৰায় সকলৰ ঘৰত থাকেই। নিমপাত অলপমান বইল কৰি লৈ সেই পানীখিনি যেতিয়া সম্পূৰ্ণ ঠাণ্ডা হয় তেতিয়া একদম পূৰা জোৰকৈ স্প্ৰেয়াৰ বটল স্প্ৰে কৰি দিব লাগে। 2-3 দিনৰ মূৰে যদি আমি এই কামটো কৰি দিওঁ তেতিয়াহ'লে সেই পোকবোৰ সহজতে নোহোৱা হৈ যায়। যিবোৰ শুকান পাত থাকে
টাবটোত সেই শুকান পাতবোৰ আমি সময়ে সময়ে ছিঙি থাকিব লাগে যদি শুকান পাতটো আমি তাতে থাকিবলৈ দিওঁ তেতিয়া ইখিলা পাতৰ পৰা সিখিলা পাতলৈ সেই শুকান পাতটো মানে গছজোপা নষ্ট কৰি পেলোৱাৰ সম্ভাৱনাটো বেছি হৈ পৰে আৰু সেইকাৰণে শুকান পাতবিলাক আমি আঁতৰাই থাকিব লাগে আৰু গৰমৰ দিনত ৰিপট কেতিয়াও কৰিব নালাগে গৰমৰ দিনত যদি ৰিপট কৰোঁ তেতিয়াহ'লে জাৰবেৰা প্লাণ্টটো চকত গুচি যায় যিহেতু গৰম বহুত বেছি গৰম সহ্য কৰিব নোৱাৰা প্ৰজাতি এইটো সেইকাৰণে জাৰবেৰা প্লাণ্টৰ ৰিপটিঙৰ সময় ছেপ্টেম্বৰ অক্টোবৰ মাহেই গতিকে সেই সময়খিনিতে আমি ৰিপটিং কৰিব লাগে কেতিয়াও গৰমৰ দিনত আমি ৰিপট কৰিব নালাগে গৰমৰ দিনত ৰিপট কৰিলে গছজোপা নষ্ট হৈ যায় এনেকুৱা কিছুমান কথা যদি আমি সময়ে সময়ে লক্ষ্য কৰি থাকোঁ তেতিয়াহ'লে জাৰবেৰাজোপা আমাৰ বাগিচাত সদায়ে ধুনীয়া হৈ থাকিব গতিকে মই আজি আপোনালোকক জাৰবেৰা প্ৰতিপালনৰ বিষয়ে অকণমান ক'বলৈ চেষ্টা কৰিলোঁ আশা কৰোঁ আপোনালোকে ভাল পালে আজিলৈ আহিছোঁ ধন্যবাদ